নামটো জনকচোন। আকাশী মাহালি। আপোনাৰ পৰিয়াল কোন কোন আছে? 4টা আছে মোৰ পৰিয়াল। হয়। আৰু পঢ়া সময়ত 3:30টা সময়ত পৰিছে। মানে ৰাতিপুৱা সময় পোৱা আগে আগে পৰিছে হয় না? তেতিয়া মই উঠি গৈছিলোঁ, উঠাৰ লগে লগে এই গছটো পৰি গ'ল। মই বাহিৰত ওলাই গ'লোঁ। আৰু সন্তানকেইটাক লৈ পেলাই মই দৌৰি দিলোঁ ৰাতিপুৱা। সেইটো উঠাই পেলাই সেইকাৰণে কিবা ঘৰটোৱে এতিয়া লাগিব, ঘৰটোতো নাই থাকিবলৈ, নাই আহা খবৰ ল'বলৈ কোনো